सीमेंट, कमाल का काम, टाइगर है नाम। নমস্কাৰ ND24 চাই থকাৰ বাবে আপোনাক ধন্যবাদ বহুখিনি গুৰুত্বপূৰ্ণ খবৰ আৰম্ভ কৰিছো প্ৰাইম 24 ষ্টুডিঅত মই এঞ্জেলা সাংমাই বহুখিনি গুৰুত্বপূৰ্ণ খবৰ আছে বিশেষকৈ পঞ্চায়ত নিৰ্বাচনৰ ফলাফল সন্দৰ্ভত বহুখিনি গুৰুত্বপূৰ্ণ খবৰ আছে সকলো জনাই যাম প্ৰথমে চাওক প্ৰাইম 24 হেডলাইনছ পঞ্চায়ত নিৰ্বাচনৰ ফলাফলত জয়জয়কাৰ বিজেপি মিত্ৰজোঁটৰ 2 শতাধিক জিলা পৰিষদ দখলৰ দিশে মিত্ৰজোঁটৰ প্ৰাৰ্থী গৰিষ্ঠ সংখ্যক আঞ্চলিক পঞ্চায়ততো দখল বিজেপি মিত্ৰজোঁটৰ বিৰোধীৰ ভোট বিভাজনে কংগ্ৰেছক ব্যাপক ক্ষতি কৰাৰ ইংগিত ভাৰত পাকিস্তানৰ যুদ্ধবিৰতিৰ পাছতো আঁতৰা নাই আশংকা পাকিস্তানে যুদ্ধবিৰতি উলংঘা কৰাৰ পাছতে ভাৰতৰ প্ৰত্যুত্তৰ আমেৰিকাৰ হস্তক্ষেপত যুদ্ধবিৰতিক লৈ ক্ষুদ্ৰ হৈছে বিৰোধী কংগ্ৰেছে বিচাৰিলে সংসদৰ বিশেষ অধিৱেশন যুদ্ধবিৰতিৰ পাছতো দিল্লীৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তৎপৰতা অব্যাহত প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ সৈতে পুনৰ বৈঠক NSAৰ অজিত ডোভাল CDS অনিল চৌহান সহ 3 সেনা প্ৰধানৰ সৈতে দীঘলীয়া বৈঠক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পাকিস্তানৰ উত্তেজনাৰ মাজতে আৰু এখোজ আগুৱালে আত্মনিৰ্ভৰ ভাৰতে লক্ষ্ণৌত প্ৰতিৰক্ষা মন্ত্ৰীয়ে আৰম্ভ কৰিলে ব্ৰহ্মাছ ক্ষেপণাস্ত্ৰ নিৰ্মাণ প্ৰকল্প অপাৰেশ্যন সিন্দুৰত ভাৰতীয় সেনাৰ ধমকে ৰালালপিণ্ডি পাইছিলগৈ বুলি মন্তব্য আগবঢ়াইছে ৰাজনাথ সিঙে গুৱাহাটী মহানগৰীত চাঞ্চল্যকৰ ঘটনা বশিষ্ঠ নিৰ্জন স্থানত ট্ৰলি বেগৰ ভিতৰত উদ্ধাৰ শিশুৰ মৃতদেহ পৰকীয়া প্ৰেমিকৰ সৈতে মিলি নিজ সন্তানক মাতৃয়ে হত্যা কৰাৰ শিহৰণকাৰী তথ্য পোহৰলৈ দুয়োকে গ্ৰেপ্তাৰ আৰু ইফালে ৰেখাৰ প্ৰচণ্ড ধুমুহাত ৰাজ্যজুৰি বিস্তৰ ক্ষতি গোলাঘাটত বতাহত ছিগি পৰা বিদ্যুতৰ তাঁৰত লাগি ছাত্ৰৰ মৃত্যু শোণিতপুৰ গুৱাহাটী বৰাকতো প্ৰবল ধুমুহা ঠায়ে ঠায়ে গছ উভালি ব্যাহত হৈ পৰিছে যাতায়াত বিচ্ছিন্ন হৈ পৰিছে বিজুলী সংযোগ এতিয়া আগবঢ়িব বিচাৰিছো বিস্তৃত খবৰসমূহৰ মাজলৈ ৰাজ্যত পঞ্চায়ত নিৰ্বাচনৰ ভোট গণনা অব্যাহত আছে বিশাল জয়ৰ দিশে বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী 2 শতাধিক ZPC দখলৰ দিশে আগবাঢ়িছে বিজেপি মিত্ৰজোঁট আঞ্চলিক পঞ্চায়ততো দপদপনি বিজেপি মিত্ৰজোঁটৰ যোৰহাট সংসদীয় সমষ্টিত ভেটি লৰিল কংগ্ৰেছৰ পুনৰ বিজেপি মিত্ৰজোঁটে যোৰহাটৰ পঞ্চায়তে উৰুৱাইছে বিজয় ধ্বজা যিহেতু ভোট গণনা এতিয়াও চলি আছে কিন্তু এক প্ৰকাৰ বহু পঞ্চায়ত দখলৰ দিশে আগবাঢ়িছে বিজেপি মিত্ৰজোঁটৰ এই বিজয় ধ্বজা উৰা দেখিবলৈ পোৱা গৈছে পঞ্চায়তত ধুবুৰীটো কংগ্ৰেছৰ পৰিৱৰ্তে RDF লক্ষণীয় উত্থান পুৱতি নিশালৈকে স্পষ্ট হ'ব পঞ্চায়ত নিৰ্বাচনৰ ফলাফলৰ প্ৰকৃত ছবি ভোট গণনাৰ মাজতে কেইবাটাও কেন্দ্ৰত সৃষ্টি হৈছিল উত্তপ্ত পৰিস্থিতি প্ৰতিকূল বতৰেও পুৱাৰ ভাগত ঠায়ে ঠায়ে সৃষ্টি কৰিছিল বাধাৰ যিহেতু ৰাজ্যৰ 39টাকৈ স্থানত ভোট গণনা চলি আছে পুৱা 8 বজাৰ পৰা হৈ থকা ভোট গণনা কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত চলি আছে ভোট গণনা 397খনকৈ জিলা পৰিষদৰ এই ভোট গণনা চলি আছে তাৰ মাজতে শেহতীয়াকৈ আমাৰ হাতত কিছু খবৰ আহি পৰিছে ইতিমধ্যে বিজেপি মিত্ৰজোঁটে আগবাঢ়িছে বহুকেইটা পঞ্চায়তত ZPC দখলৰ দিশে ইতিমধ্যে আগবাঢ়িছে আঞ্চলিক পঞ্চায়ততো দেখিবলৈ পোৱা গৈছে দপদপনি বিজেপি মিত্ৰজোঁটৰ আনন্দ উল্লাস দেখিবলৈ পোৱা গৈছে কিছু ঠাইত ইতিমধ্যে ৰিজাল্ট ওলাইছে কিছু ঠাইত ফলাফল ওলাইছে কিন্তু কিছু পঞ্চায়তত এতিয়াও অপেক্ষা মাজে মাজে দুই এটা অপ্ৰীতিকৰ পৰিৱেশৰ সৃষ্টি হৈছে যদিও তাৰ মাজতে ভোট গণনা অব্যাহত আছে হয়তো পুৱতি নিশালৈকে ভোট গণনা চলি থাকিব ৰাজ্যৰ পঞ্চায়ত নিৰ্বাচনৰ ভোট গণনা অব্যাহত আছে ZPC 360খন আসনৰ বাবে দুটাকৈ পৰ্যায়ত অনুষ্ঠিত হৈছিল নিৰ্বাচন ZPC 360খন আসনৰ বাবে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল মুঠ 1055 গৰাকী প্ৰাৰ্থীয়ে আৰু ৰাজ্যৰ 181খনকৈ আঞ্চলিক পঞ্চায়তৰ মুঠ আসনৰ সংখ্যা 2192খন আৰু ইয়াৰে 165খন আসনত বিনা প্ৰতিদ্বন্দ্বিতাৰ ইতিমধ্যে মিত্ৰজোঁটৰ প্ৰাৰ্থী জয়ী হৈছে এপিৰ 2027খনকৈ আসনৰ বাবে প্ৰতিদ্বন্দ্বিতা হৈছিল মুঠ 5093 গৰাকী প্ৰাৰ্থীৰ আৰু 2192খন গাঁও পঞ্চায়তৰ 21920টাকৈ ৱাৰ্ডৰ বাবেও অনুষ্ঠিত হৈছিল নিৰ্বাচন আৰু প্ৰথমবাৰৰ বাবে দলীয় প্ৰতীকবিহীনভাৱে অনুষ্ঠিত হৈছিল ৱাৰ্ড পৰ্যায়ৰ নিৰ্বাচন যদিও দলসমূহে আপকিয়াকৈ সহযোগিতা আগবঢ়াইছিল গতিকে আজি ভোট গণনাৰ দিনটোতে যদিও দলীয় প্ৰতীকবিহীনভাৱে ৱাৰ্ড পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হৈছিল কিন্তু সহযোগিতা আগবঢ়াইছিল তেনেধৰণে দলসমূহে
ইফালে আজিৰ দিনটোতে সংঘটিত হৈছে আন এটা ভয়ংকৰ ঘটনা মহানগৰীৰ বশিষ্ঠত সংঘটিত হৈছে চাঞ্চল্যকৰ সেই ঘটনাটো ইতিমধ্যে সেই খবৰ আমি আপোনালোকক জনাইছো আকৌ কিছু তথ্য সহকাৰে আগবঢ়াব বিচাৰিছো ট্ৰলি বেগৰ ভিতৰত উদ্ধাৰ হৈছে শিশুৰ মৃতদেহ পৰকীয়া প্ৰেমৰ বাবে পুত্ৰক হত্যা কৰি পেলাই দিলে মাতৃয়ে বশিষ্ঠৰ নিৰ্জন স্থানত এই ঘটনাটো সংঘটিত হৈছে বশিষ্ঠৰ এডোখৰ নিৰ্জন ঠাইত পেলাই দিয়া হৈছিল মৃতদেহটো মৃন্ময় ৰাজবংশী নামৰ শিশুটিক হত্যা কৰিছে দীপালী ৰাজবংশী নামৰ মহিলাগৰাকীয়ে এটি সন্তানক হত্যা কৰিছে মহিলাগৰাকীৰ নাম দীপালী ৰাজবংশী আজি মাতৃ দিৱস আছিল দেখিবলৈ পোৱা গৈছে দেশজুৰি মাতৃ দিৱসৰ আনন্দ উল্লাস ৰাজ্যজুৰিও মাতৃ দিৱস উদযাপন কৰিছিল সন্তানে তেনে এটা দিনতে এই চাঞ্চল্যকৰ ঘটনাটো সংঘটিত হৈছে সমগ্ৰ মাতৃ সমাজকে কলংকিত কৰা এটা ঘটনা সংঘটিত হৈছে মহিলাগৰাকীৰ নাম আকৌ এবাৰ উল্লেখ কৰিছো দীপালী ৰাজবংশী নামৰ মহিলাগৰাকীয়ে সন্তানক হত্যা কৰি ট্ৰলি বেগত ভৰাই বশিষ্ঠৰ এডোখৰ নিৰ্জন ঠাইত পেলাই দিছিল ঘটনা সন্দৰ্ভত মাতৃ দীপালী ৰাজবংশীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে আৰু ইয়াৰ কাৰণ পৰকীয়া প্ৰেমিক জিতুমণি হালৈকো গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে অবৈধ সম্পৰ্কৰ বাবে বিবাহ বিচ্ছেদ হৈছিল দীপালী ৰাজবংশী নামৰ মহিলাগৰাকীৰ অবৈধ প্ৰেমৰ বাবে বিবাহ বিচ্ছেদ হৈছিল ঘটনাস্থলীলৈ নিয়া হৈছে এতিয়া মাতৃ দীপালী ৰাজবংশীক মহানগৰ আৰক্ষীয়ে হত্যাকাণ্ডক লৈ আৰম্ভ কৰিছে তদন্ত প্ৰক্ৰিয়া শনিবাৰে শিশুটিৰ সন্ধানহীন হোৱা বুলি দিছপুৰ আৰক্ষীক অৱগত কৰিছিল মাতৃ এখন নাটক ৰচনা কৰিছিল মাতৃয়ে আৰক্ষীক জনাইছিল শিশুটিৰ সন্ধানহীন হৈছে বুলি কিন্তু পৰৱৰ্তী মুহূৰ্তত সেই জঘন্য কথাবোৰ এতিয়া পোহৰলৈ আহিছে চাঞ্চল্যকৰ কিছু তথ্য পোহৰলৈ আহিছে ট্ৰলি বেগৰ ভিতৰত উদ্ধাৰ হৈছে এটি শিশুৰ মৃতদেহ আৰু সেই শিশুটিক হত্যা কৰাৰ কথা স্বীকাৰ কৰিছে মাতৃ ইতিমধ্যে মাতৃ দীপালী ৰাজবংশীক লগত লৈ ঘটনাস্থলীলৈ ৰাওনা হৈছে আৰক্ষী লগত আছে পৰকীয়া প্ৰেমৰ বাবে এই ঘটনা সংঘটিত কৰিছে মহিলাগৰাকীয়ে লগত লৈ গৈছে এই নিজৰ সন্তানটিক লৈ গৈছিল তাৰ পাছতে হত্যা কৰি এটা ট্ৰলি বেগত ভৰাই বশিষ্ঠৰ এডোখৰ নিৰ্জন ঠাইত পেলাই দিছিল আৰক্ষী ইতিমধ্যে উপস্থিত হৈছে ঘটনাস্থলীত প্ৰেমিক আৰু সেই মহিলাগৰাকী দুয়োগৰাকীক লগত লৈ অভিযান প্ৰক্ৰিয়া চলাই এটা বেগৰ পৰা উদ্ধাৰ কৰা হৈছে শিশুটিৰ মৃতদেহ আজিৰ দিনটোত মাতৃ দিৱসৰ এই ভাল লগা দিনটোত মাতৃ দিৱসৰ এই দিনটোতে সংঘটিত কৰিছে এনে এটা ঘটনা এগৰাকী মাতৃয়ে জঘন্য এটা ঘটনা সমগ্ৰ মাতৃ সমাজকে লজ্জিত কৰিব পৰা মাতৃ নামত কলংক এগৰাকী মাতৃ যিগৰাকী মাতৃৰ বাবে এটা প্ৰশ্ন উত্থাপন হৈছে এগৰাকী মাতৃয়ে এনেধৰণে সন্তানক হত্যা কৰি ট্ৰলি বেগত ভৰাই পেলাই দিছিল কাৰণ এটাই পৰকীয়া প্ৰেমৰ বাবে অবৈধ সম্পৰ্কৰ বাবে ইতিমধ্যে তেওঁৰ বিবাহ বিচ্ছেদো হৈছে তাৰ পৰৱৰ্তী সময়ত এতিয়া খবৰ আহি পৰিছে বিবাহ বিচ্ছেদ হোৱাৰ পাছত সেই প্ৰেমিকগৰাকীৰ সৈতে মিলি নিজৰ সন্তানকো হত্যা কৰি পেলালে মহিলাগৰাকীৰ নাম দীপালী ৰাজবংশী ঘটনা সন্দৰ্ভত মাতৃ দীপালী ৰাজবংশীক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ইতিমধ্যে ঘটনাস্থলীৰ পৰা আৰক্ষীয়ে বহুখিনি তথ্য উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰক্ষীৰ এনেধৰণে অভিযান প্ৰক্ৰিয়া চলি আছে বশিষ্ঠৰ কাষতে ঘন জংঘলৰ হাবিৰ মাজৰ পৰা এটা ট্ৰলি উদ্ধাৰ কৰা হৈছে সেই বেগটোতে শিশুটিৰ মৃতদেহটো আছিল থানাত যোৱাকালি এটা এজাহাৰ পৰিছিলে এটা ল'ৰা নোহোৱা হৈ আছে বুলি আজি আমাৰ বশিষ্ঠৰ মন্দিৰৰ ওচৰত মানে যেতিয়া আপোনাৰ এটা আনআইডেণ্টিফাইড চাইল্ড এটাৰ আপোনাৰ ডেড বডি পোৱা গৈছে বুলি কৈছে তেতিয়া আমাৰ মানুহখিনি আহি কিনে ইয়াত চাইছে আইডেণ্টিফাই কৰা হৈছে এতিয়া লিডিং টু ৰিকভাৰী হ'ব আৰু আমাৰ FSLৰ টিম আহি পাইছে CID টিম আহি পাইছে তদন্তটো চলি আছে তদন্তৰ পাছত আমি বিশদভাৱে জনাম ইতিমধ্যে আৰক্ষী বিষয়াগৰাকীয়ে কৈছে তদন্তৰ পাছতহে সবিশেষ জনাব আৰক্ষী বিষয়াসকল নামি পৰিছে ঘটনাস্থলীত তথ্য বিচাৰি লগত এই দুয়োগৰাকীক লৈ যোৱা হৈছে স্থান দেখুৱাই দিয়াৰ পাছতে এই স্থানৰ পৰাই উদ্ধাৰ কৰা হৈছে মৃতদেহ সন্ধানহীন হৈছে বুলি নিজৰ সন্তানৰ সেই কথাখিনি আৰক্ষীক জনাইছিল আৰক্ষীৰ ওচৰত সন্ধানহীন হোৱা বুলি এজাহাৰ লিখাইছিল তাৰ পৰৱৰ্তী সময়ত এনেধৰণে সেইগৰাকী মহিলাই আকৌ নিজৰ সন্তানক হত্যা কৰাৰ এই ঘটনাটোৱে যথেষ্ট চাঞ্চল্যৰ এতিয়া সৃষ্টি কৰিছে হত্যাকাৰী মাতৃক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে অবৈধ সম্পৰ্কৰ বাবে বিবাহ বিচ্ছেদ হৈছিল দীপালী ৰাজবংশী নামৰ মহিলাগৰাকীৰ পৰৱৰ্তী সময়ত দীপালী ৰাজবংশীয়ে নিজৰ পৰকীয়া প্ৰেমিকৰ সৈতে লগ লাগি সন্তানকে হত্যা কৰিলে এটা পৰিকল্পনা কৰি এখন নাটক ৰচনা কৰি সন্তানক হত্যা কৰি ট্ৰলি বেগৰ ভিতৰত ভৰাই বশিষ্ঠত পেলাই দিছিল আৰক্ষী উপস্থিত হৈ ইতিমধ্যে সেয়া উদ্ধাৰ কৰিছে মৃতদেহটো উদ্ধাৰ কৰিছে তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে আৰক্ষীয়ে যুদ্ধবিৰতি
কাৰ্যকৰী হোৱাৰ লগে লগে ক্ৰমে স্বাভাৱিক অৱস্থা উভতি আহিছে ভাৰতৰ পাকিস্তান সীমান্তৱৰ্তী অঞ্চলসমূহলৈ কিন্তু পাকিস্তানৰহে কথা বিশ্বাসযোগ্যতা কিমান এই প্ৰশ্ন সীমান্ত বাসিন্দাসকলৰ তাৰ মাজতে একাংশ সীমান্তবাসীয়ে বৰ্ণনা কৰিছে কিদৰে যোৱা 4টা দিনত পাকিস্তানী সেনাৰ ড্ৰোন আৰু মিছাইল ধ্বংস কৰিছিল ভাৰতৰ প্ৰতিৰক্ষা বাহিনীয়ে পহলগামত ভাৰতীয় নাৰীৰ শিৰৰ সিন্দুৰ মচা সন্ত্ৰাসবাদীক সমুচিত প্ৰত্যুত্তৰ দিলে ভাৰতীয় সেনাই যুদ্ধবিৰতিৰ পিছত প্ৰথম ৰাজহুৱা বক্তব্য কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ जब भारत विरोधी और आतंकी संगठनों ने भारत माता के मस्तक पर हमला करके कई परिवारों के सिंदूर मिटाए थे उन्हें भारतीय सेना ने ऑपरेशन सिंदूर के माध्यम से इंसाफ दिलाने का काम किया है যোগী আদিত্যনাথে ক'লে এতিয়া পাকিস্তানক সুধিলেই জানিব পাৰিব ব্ৰাহ্মছ মিছাইল কি ब्रह्मोस मिसाइल क्या होती है अभी आपने ऑपरेशन सिंदूर के अंदर इस मिसाइल के पराक्रम की एक झलक देखी होगी और नहीं देखी होगी तो कम से कम पाकिस्तान वालों से पूछ लेना चाहिए कि ब्रह्मोस मिसाइल की ताकत क्या है আৰু পহলগামত সন্ত্ৰাসবাদীৰ বৰ্বৰ জিগাংখাৰ বলি হোৱা শুভম দ্বিবেদীৰ পত্নীয়ে কৈছে ये लड़ाई पहली बात तो आतंकवाद के खिलाफ है वो बात अलग है कि पाकिस्तान आतंकवाद को पनाह देती है और उसी वजह से आतंकवाद को खत्म करने के लिए इस ऑपरेशन का नाम सिंदूर रखा गया আমেৰিকাৰ মধ্যস্থতাত ভাৰত পাকিস্তানৰ মাজত যুদ্ধবিৰতি কাৰ্যকৰী হৈছে শনিবাৰে নিশা পাকিস্তানৰ দ্বাৰা যুদ্ধবিৰতি উলংঘনৰ ঘটনা ঘটিছিল যদিও কিছু সময়ৰ সন্ত্ৰাসৰ পিছতে নিশাটো ভালেৰেই পাৰ হ'ল আৰু পুৱাৰ পৰা দেখা গৈছে পৰিস্থিতি স্বাভাৱিক হৈ আহিছে লাহে লাহে জম্মু কাশ্মীৰৰ ক্ষেত্ৰত চাবলৈ গ'লে 7 মেৰ দুভাগ নিশা ভাৰতীয় সেনাই অপাৰেশ্যন সিন্দুৰ আৰম্ভ কৰাৰ পিছত ৰাজ্যখনৰ বিভিন্ন পাকিস্তান সীমান্তৱৰ্তী এলেকাক টাৰ্গেট কৰি ব্যাপক আক্ৰমণ আৰম্ভ কৰিছিল পাক সেনা আৰু সন্ত্ৰাসবাদীয়ে বিশেষকৈ 8 মেৰ দিনা পুঞ্চ ছেক্টৰত এজন সেনা জোৱানকে ধৰি 4 শিশুসহ 15 গৰাকী লোকক হত্যা কৰিছিল পাকিস্তানীয়ে আৰু শনিবাৰে সন্ধিয়া যুদ্ধবিৰতি আৰম্ভ হোৱাৰ পিছৰে পৰাই ৰাজ্যখনৰ আখনুৰ বুডগাম দোদা কুপৱাৰা পুঞ্চ ৰাজৌৰি উধমপুৰ পুৰী জম্মু আৰু ৰাজধানী শ্ৰীনগৰলৈ লাহে লাহে উভতি আহিছে স্বাভাৱিক পৰিস্থিতি পুৱাৰ ভাগত প্ৰত্যেক স্থানতে দোকান পোহাৰ খোল খাইছে দেওবাৰ হোৱাৰ বাবে ব্যস্ততা তুলনামূলকভাৱে কম যদিও আশা কৰা হৈছে সোমবাৰৰ পৰা প্ৰেক্ষাপট অধিক স্পষ্ট হ'ব কিন্তু ৰাজ্যখন হৈছে জম্মু কাশ্মীৰ য'ত পাকিস্তান পৃষ্ঠপোষিত তথা বিচ্ছিন্নতাবাদী সন্ত্ৰাসবাদীয়ে ক'ত কেতিয়া কাক টাৰ্গেট কৰে তাৰ নাই কোনো নিশ্চয়তা আৰু কুলগামত যেন তাৰ এই প্ৰতিফলন আইন শৃংখলাৰ দিশেৰে জম্মু কাশ্মীৰৰ অন্যতম স্পৰ্শকাতৰ এলেকা কুলগামত এতিয়াও পানী নখৰকা নিৰাপত্তা বেষ্টনী অব্যাহত ৰৈছে সেনাৰ নিয়মীয়া তালাচী অভিযানো তথাপি যুদ্ধবিৰতিয়ে সকাহ দিছে শ্ৰীনগৰৰ পৰ্যটন ব্যৱসায়িক अगर सीज फायर होगा तो टूरिस्ट आएगा जो हमारे जितने भी ट्रांसपोर्टर है या हाउस बोट वाले हैं या बाकी तिजारत पेशा जितने भी लोग हैं वो इस वक्त बिल्कुल परेशानी हाल है একে সময়তে সাধাৰণ জনতাৰ মনত প্ৰশ্ন উঠিছে পাকিস্তানীৰ বিশ্বাসযোগ্যতাক লৈও भरोसा तो हम किसी पाकिस्तान पे तो कर नहीं सकते सर इनका कोई पता नहीं कब सीज फायर तोड़ दे ऑलरेडी तोड़ते भी हैं ये लोग पहले भी तोड़ते हैं কেৱল জম্মু কাশ্মীৰেই নহয় পাকিস্তান সীমান্তৱৰ্তী ৰাজস্থান আৰু পঞ্জাবৰ ৰাইজেও অতিকে শংকা উদ্বিগ্নতাৰে পাৰ কৰিলে যোৱা 4টা দিন আৰু এয়া দেওবাৰৰ পুৱাৰ দৃশ্য ৰাজস্থানৰ জেছালমেৰৰ কেমেৰাত বন্দী হোৱা এই দৃশ্যবোৰ নিঃসন্দেহে সকাহৰ আৰু যুদ্ধবিৰতিত সকাহ পোৱা সীমান্তবাসীয়ে ক'লে কিদৰে পাকিস্তানী ড্ৰোন আৰু ক্ষেপণাস্ত্ৰ ধ্বংস কৰিছিল ভাৰতৰ প্ৰতিৰক্ষা ব্যৱস্থাই हमारा कोई नुकसान नहीं हुआ है हमारा डिफेंस सिस्टम बहुत मजबूत है भारतीय सेना बहुत कड़ा मुकाबला कर रही है पाकिस्तान का मुंह तोड़ जवाब दे रही है जितने भी हमले उन्होंने ड्रोन राही किए पाकिस्तान ने ਉਹਦਾ ਸਾਡੀ ਆਰਮੀ ਨੇ ਮੂੰਹ ਤੋੜ ਜਵਾਬ ਦਿੱਤਾ ਸਾਰੇ ਉੱਤੇ ਹਵਾ ਦੇ ਵਿੱਚ ਡਿਫਿਊਜ਼ ਕੀਤੇ ਨੇ ইফালে ভাৰতে ঘোষণা কৰিছে যুদ্ধবিৰতি হলেও বাহাল থাকিব হিন্দু জলচুক্তি স্থগিত ৰখাৰ সিদ্ধান্ত পিছে দেওবাৰে পুৱা প্ৰচাৰ হৈছে ৰামবনত সেনাব নৈত থকা বগলীহাৰ নদীবান্ধৰ এই দৃশ্য
প্ৰায় সকলোবোৰ গেটেই মুকলি কৰি ৰখা হৈছে। অৱশ্যে একেখন নৈৰে ৰেইচিত থকা চালাল বান্ধৰ গেটবোৰ এতিয়াও বন্ধ। এইবোৰ যুদ্ধবিৰতিৰ পৰৱৰ্তী দিনটোৰ পুৱাৰ ভাগৰ দৃশ্য। নিউজ ডেস্ক ND24। যুদ্ধবিৰতি নহয় বৰং যুদ্ধ শেষ হৈছে আৰু সেই যুদ্ধত জয়ী হৈছে পাকিস্তান। এই দাবী পাকিস্তানৰ প্ৰধানমন্ত্ৰী শাহবাজ শৰীফৰ। দীঘলীয়া আলোচনাৰ অন্তত উভয় পক্ষক যুদ্ধবিৰতিৰ বাবে সন্মত কৰোৱা বুলি স্বয়ং আমেৰিকাই মন্তব্য কৰাৰ সময়তে পাকিস্তানৰ প্ৰধানমন্ত্ৰীৰ এই উদ্ভট বক্তব্যই যেন আকৌ এবাৰ বিশ্ব সম্প্ৰদায়ৰ আগত বহুৱা সজাইছে পাকিস্তানক। ইফালে যুদ্ধবিৰতিক লৈ মোদীলৈ মুকলি সমৰ্থন পি চিদাম্বৰম, শশী থাৰুৰৰ দৰে বহু জ্যেষ্ঠ কংগ্ৰেছ নেতাৰ। इन शाहीनों ने चंद ही घंटों में भारतीय फौज की तोपों को ऐसा खामोश किया जिसे तारीख हमेशा याद रखेगी। যুদ্ধত হেনো পাকিস্তান জয়ী হল। उनके राफेल हमारे शाहीनों के निशाने पर आए और अल्लाह के फजल से फेल हो गए। অপাৰেশ্যন সিন্দুৰ আৰু আমেৰিকাৰ মধ্যস্থতাত হোৱা যুদ্ধবিৰতিক লৈ এই পৰ্যন্ত মুখ খোলা নাই ভাৰতৰ প্ৰধানমন্ত্ৰী মোদী কিংবা কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। বিপৰীতে যুদ্ধবিৰতি কাৰ্যকৰী হোৱাৰ পিছ মুহূৰ্ততেই এই যুদ্ধত পাকিস্তান বিজয়ী বুলি দাবী কৰিছে পাক প্ৰধানমন্ত্ৰী শাহবাজ শৰীফে। ये अफवाज पाकिस्तान की कामयाबी के साथ साथ पूरी पाकिस्तानी कौम की फतह है। ये अजीम लम्हा शुक्र है। এৰা যি সময়ত দীৰ্ঘ এটা নিশাৰ পুংখানুপুংখ আলোচনাৰ অন্তত ভাৰত আৰু পাকিস্তান দুয়োখন দেশ যুদ্ধবিৰতিৰ সহমতত উপনীত হোৱা বুলি স্বয়ং মধ্যস্থতাকাৰী আমেৰিকাৰ ৰাষ্ট্ৰপতি ট্ৰাম্পে ঘোষণা কৰিছে, সেই একে সময়তে চৰম প্ৰৰোচনামূলক ভাষণ পাক প্ৰধানমন্ত্ৰীৰ। পাকিস্তানৰ DGMOই ফোন কৰি ভাৰতক দিছিল যুদ্ধবিৰতিৰ প্ৰস্তাৱ। পিছে কথাটো হয়তো গমেই নাপায় পাক প্ৰধানমন্ত্ৰীয়ে। তালিকা দিছে ভাৰতৰ কোনবোৰ সামৰিক আৰু বিমান ঘাটি ধ্বংস কৰিলে পাকিস্তানী সেনাই। दुश्मन के फौजी अड्डे, असलहे के अंबार और एयर बेसेस देखते ही देखते सब खंडरात बन गए। পিছে নাও বুৰিলেও টিঙৰ পৰা ননমা পাকিস্তানী প্ৰধানমন্ত্ৰীৰ এই বহুৱালিৰ বিপৰীতে যুদ্ধবিৰতিৰ বাবে সন্মত হোৱা মোদীৰ স্থিতিক পৰিপক্ক আখ্যা কংগ্ৰেছ নেতা তথা প্ৰাক্তন কেন্দ্ৰীয় গৃহমন্ত্ৰী পি চিদাম্বৰমৰ। ইণ্ডিয়ান এক্সপ্ৰেছ কাকতত চিদাম্বৰমে তেওঁৰ নিয়মীয়া কলমত মোদীৰ সিদ্ধান্তক বুদ্ধিমত্তাপূৰ্ণ আৰু সন্তুলিত আখ্যা দিছে। চিদাম্বৰমৰ যুক্তি, এখন পূৰ্ণাংগ যুদ্ধৰ বিপৰীতে মোদীয়ে গোলকীয় স্থিৰতাক প্ৰাধান্য দিয়াটো অতিকে গুৰুত্বপূৰ্ণ বিষয়। যুদ্ধবিৰতিৰ সিদ্ধান্তৰ প্ৰতি আওপকীয়াকৈ সমৰ্থন কংগ্ৰেছ সাংসদ শশী থাৰুৰৰো। একাংশই 1971 চনৰ ভাৰত পাকিস্তান যুদ্ধৰ সময়ত ইন্দিৰা গান্ধীয়ে লোৱা কঠোৰ স্থিতিৰ বিপৰীতে যুদ্ধবিৰতিত সহজেই সন্মতি প্ৰদান কৰা বুলি সমালোচনা কৰিছে মোদী তথা ভাৰত চৰকাৰক। এই লৈ নেটিজেন সকলো সৰব, কিন্তু কংগ্ৰেছী সাংসদ শশী থাৰুৰৰ যুক্তি, 71ৰ প্ৰেক্ষাপট আৰু আজিৰ প্ৰেক্ষাপটৰ মাজত আছে বৃহৎ পাৰ্থক্য। Circumstances of Bangladesh were fighting a moral cause to actually bring people to freedom and liberation. That was a completely different story. This is a different story. We would have ended up with a much longer, protracted conflict, loss of life on both sides, a lot of damage, a lot of expense. Is this the biggest priority for India today? No, it's not. পিছত ট্ৰাম্পৰ মধ্যস্থতাত যুদ্ধবিৰতিৰ খৰতকীয়া সিদ্ধান্তক সহজে ল'ব পৰা নাই কংগ্ৰেছৰে আন বহু জ্যেষ্ঠ নেতাই। কপিল সিব্বলে বিচাৰিছে সংসদৰ বিশেষ অধিৱেশন। যুদ্ধবিৰতিৰ চৰ্তাৱলী সন্দৰ্ভত প্ৰশ্ন মনীষ তিৱাৰীৰ। প্ৰমোদ তিৱাৰীয়ে মনত পেলাইছে 71ৰ প্ৰেক্ষাপট। एक स्पेशल सेशन ऑफ पार्लियामेंट बुलाना चाहिए। उसके बाद कांग्रेस पार्टी ने, बाकी सब दलों ने भी यही बात दोहराई। उसका जवाब सरकार से नहीं आया। जो युद्ध विराम हुआ है वो कंडीशनल है। इसके ऊपर एक विस्तृत जानकारी के लिए ये बहुत जरूरी है कि एक विशेष सत्र संसद का बुलाया जाए। प्रधानमंत्री की अध्यक्षता में अविलंब बुलाई जाए सर्वदलीय बैठक। तत्काल भारत का पार्लियामेंट बुलाया जाए जिसमें इन नाजुक मसलों पर हम बात कर सकें। AIMIMৰ মুৰব্বী আছাদুদ্দিন ঐছিয়ে পহলগাম কাণ্ডক কেন্দ্ৰ কৰি ভাৰত পাক সম্পৰ্কৰ চৰম অৱনতি ঘটাৰ সময়তে কৈছিল, পাক অধিকৃত কাশ্মীৰ ঘূৰাই অনাৰ বাবে এয়াই সোণালী সুযোগ ভাৰতৰ বাবে।
कश्मीर में गवर्नमेंट के पास एक बहुत सुनहरा मौका है, तारीखी मौका है कि वो यकीनन पाकिस्तान को कन्फ्रंट करें मगर कश्मीरियों को अडॉप्ट करें। কিন্তু যুদ্ধবিৰতিক লৈ ওএইচিৰ প্ৰতিক্ৰিয়া নিজৰ মাটি ভাৰত বিৰোধী সন্ত্ৰাসবাদৰ বাবে ব্যৱহাৰ কৰা পাকিস্তানৰ পৰা স্থায়ী শান্তি আশা কৰাটো অমূলক। আৰজেডিৰ মনোজ ঝাই পুনৰ তীব্ৰ অসন্তুষ্টি প্ৰকাশ কৰিছে যুদ্ধবিৰতিৰ সিদ্ধান্ত ট্ৰাম্পে ঘোষণা কৰাক লৈ। जो अपने आप को सेल्फ डिक्लेयर्ड सरपंच समझते हैं पूरी दुनिया के, उनके बयानात मैं समझता हूं कि हमारे जैसे विशाल लोकतांत्रिक देश के लिए उचित है। এনেদৰেই এতিয়া যুদ্ধবিৰতিক কেন্দ্ৰ কৰি তপত হৈছে দেশৰ ৰাজনীতিও। নিউজ ডেস্ক ND24। ভাৰত পাকিস্তানৰ যুদ্ধৰ সম্ভাৱনা এতিয়াও শেষ হোৱা নাই। দুয়োখন দেশে যুদ্ধবিৰতি ঘোষণা কৰাৰ পাছতে সীমান্তত নীতি উলংঘাৰে পাকিস্তান সেনাৰ আক্ৰমণক লৈ পুনৰ উত্তেজনা। দিল্লীত অব্যাহত আছে চৰকাৰ সেনাৰ মাৰাথন বৈঠক। ইয়াৰ মাজতে ভাৰতীয় বায়ু সেনাৰ এটা পোষ্টক লৈ সৃষ্টি হৈছে এইবাৰ উৎকণ্ঠাৰ। যুদ্ধবিৰতিৰ পাছতো উত্তেজনা অব্যাহত। দিল্লীত সেনাৰ মুৰব্বীৰে প্ৰধানমন্ত্ৰীৰ উচ্চস্তৰীয় বৈঠক। এতিয়াও অব্যাহত অপাৰেশ্যন সিন্ধু। মাত্ৰ 3 ঘণ্টাৰ ভিতৰতেই যুদ্ধবিৰতিৰ স্বৰূপ দেখুৱালে পাক সেনাই। সন্ত্ৰাসবাদ বিৰোধী যুঁজত ভাৰতে অগ্ৰগতি লৈ থকাৰ সময়তে সকলোকে হতচকিত কৰি লোৱা যুদ্ধবিৰতিৰ সিদ্ধান্তক কেন্দ্ৰ কৰি ব্যাপক প্ৰতিক্ৰিয়া দেশজুৰি। এনে সময়তে দেওবাৰে দিনৰ 12:31 এক্সত ভাৰতীয় বায়ু সেনাৰ এই বিশেষ পোষ্টটোলৈ চাওক। লিখিছে অপাৰেশ্যন আৰ ষ্টিল অনগোয়িং, অৰ্থাৎ সেনাৰ অভিযান এতিয়াও অব্যাহত আছে। লগতে লিখিছে অভিযানৰ বিস্তৃত বিৱৰণ নিয়মীয়াকৈ দি থকা হ'ব। ইংগিত স্পষ্ট, পিকচাৰ এতিয়াও বাকী। শনিবাৰে সন্ধিয়া প্ৰায় 5 বজাত যুদ্ধবিৰতি ঘোষণা কৰিছিল ভাৰত পাকিস্তানে। কিন্তু নিশা প্ৰায় 8 বজাৰ পৰা LOC আৰু আন্তঃৰাষ্ট্ৰীয় সীমান্তৰ বিভিন্ন স্থানত ভাৰতলৈ লক্ষ্য কৰি পাক সেনাৰ ধাৰাসাৰ গুলীবৰ্ষণ। জম্মু কাশ্মীৰ, ৰাজস্থান, গুজৰাট সীমান্তত পাকিস্তানৰ তেনে অপ্ৰৰোচিত আক্ৰমণত সৃষ্টি হয় উত্তেজনাময় পৰিস্থিতিৰ। শ্ৰীনগৰস্থিত সেনা কাৰ্যালয়ৰ সমীপত বিধ্বস্ত কৰা হয় পাকিস্তানে প্ৰেৰণ কৰা 4খনকৈ ড্ৰোন। আৰু নিশা প্ৰায় 11 বজাত সংবাদমেলৰ আয়োজন কৰি বিদেশ সচিব বিক্ৰম মিশ্ৰীয়ে পাকিস্তানৰ ফালৰ পৰা যুদ্ধবিৰতি উলংঘনৰ কথা অৱগত কৰে সমগ্ৰ বিশ্বক। पिछले कुछ दिन से चल रही सैन्य कार्रवाई को रोकने का समझौता आज शाम को हुआ था। पिछले कुछ घंटों से इस समझौते का पाकिस्तान की ओर से घोर उल्लंघन हो रहा है। ये अतिक्रमण अत्यंत ही निंदनीय है और पाकिस्तान इनके लिए जिम्मेदार है। আৰু তাৰ পাছত বায়ু সেনাৰ এই পোষ্ট। নিশা পাক সেনাৰ গুলীচালনাত শ্বহীদ হৈছে ভাৰতীয় সেনাৰ দুগৰাকী জোৱান ক্ৰমে BSFৰ SI মহম্মদ ইমতিয়াজ আৰু ৰাইফলমেন সুনীল কুমাৰ। এয়া দেওবাৰে জম্মুৰ টেৱা গাঁওস্থিত নিজৰ ঘৰখনলৈ অনা হৈছে শ্বহীদ সুনীল কুমাৰৰ পাৰ্থিৱ শৰীৰ। এনে সময়তে বায়ু সেনাৰ এই পোষ্টে পুনৰ বঢ়াইছে উৎকণ্ঠা। কি হ'ব ভাৰতৰ পৰৱৰ্তী পদক্ষেপ? খবৰ অনুসৰি যুদ্ধবিৰতিৰ বিষয়ক লৈ পাক চৰকাৰ আৰু সেনাৰ মাজত আৰম্ভ হৈছে তীব্ৰ মতানৈক্যৰ। সেনাৰ কট্টৰপন্থী এক গোট মানি লোৱা নাই যুদ্ধবিৰতিৰ প্ৰস্তাৱ। কাজেই আমেৰিকাৰ মধ্যস্থতাত হোৱা যুদ্ধবিৰতি যিকোনো সময়তেই বাতিল হোৱাৰ সম্ভাৱনা। ইফালে সন্ত্ৰাসবাদ বিৰোধী যুঁজখন অব্যাহত ৰখাৰ পৰিকল্পনাৰে আগবাঢ়িছে মোদী চৰকাৰ। বিষয়টো বুজিবলৈ যোৱা 24 ঘণ্টাত হোৱা ঘটনা প্ৰবাহলৈ মন কৰক। আমেৰিকাৰ সংবাদ সংস্থা CNNৰ প্ৰতিবেদন অনুসৰি শনিবাৰে পুৱা প্ৰায় 9 বজাত পাক সেনাৰ DGMO কাছিফ আব্দুল্লাই হটলাইন যোগে ভাৰতীয় সেনাৰ DGMO ৰাজীৱ ঘাইক যোগাযোগ কৰি যুদ্ধবিৰতিৰ প্ৰস্তাৱ দিছিল। তাৰ পূৰ্বে যুদ্ধবিৰতিৰ প্ৰসংগত ভাৰত আৰু পাকিস্তানৰ চৰকাৰ সেনাৰে ফোনযোগে বাৰ্তালাপ হৈছিল মাৰ্কিন বিদেশ মন্ত্ৰী মাৰ্কো ৰুবিঅ'ৰ। ইয়াৰ পৰা ধাৰণা কৰিব পাৰি যে যুদ্ধবিৰতিৰ সিদ্ধান্ত পুৱাৰ ভাগতেই প্ৰায় চূড়ান্ত হৈছিল। কিন্তু
কিন্তু তাৰ পাছতো অব্যাহত আছিল দিল্লীত চৰকাৰ সেনাৰ মাৰাথন বৈঠক পুৱা CDS আৰু তিনিওটা সেনাৰ মুৰব্বীৰে প্ৰতিৰক্ষা মন্ত্ৰীৰ বৈঠক তাৰ পাছত NSA অজিত ডোভাল সেনাৰ মুৰব্বীসকলৰে প্ৰধানমন্ত্ৰীৰ বৈঠক বিয়লি আকৌ CDS আৰু তিনিও সেনাৰ মুৰব্বীৰে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ দ্বিতীয়খন বৈঠক নিশা পুনৰ বৈদেশিক পৰিক্ৰমা মন্ত্ৰী প্ৰতিৰক্ষা মন্ত্ৰী NSA CDS তিনিও সেনাৰ মুৰব্বীৰে প্ৰধানমন্ত্ৰীৰ উচ্চস্তৰীয় বৈঠক দেওবাৰে পুৱা প্ৰধানমন্ত্ৰীৰ আৱাসত অনুষ্ঠিত হৈছে একেই উচ্চস্তৰীয় বৈঠক চৰকাৰ সেনাৰ এনে তৎপৰতাই যেন সংকেত দিছে যুদ্ধবিৰতি হৈছে ঠিকেই এতিয়াও খোলা আছে যুদ্ধৰ পথ নেশ্যনেল ডেস্ক ND24 আপোনাৰ মন প্ৰাণ ভৰি পৰাকৈ ND24ৰ এটি নতুন অনুষ্ঠান ইয়া আকাশবাণী এতিয়া শুনো সুগম সংগীতৰ অনুষ্ঠান গীতিমালিকা আকৌ উভতি যোৱা হওক তাহানিৰ দিনবোৰলৈ ৰেডিঅ'ৰ গীত শুনি জিৰণি লোৱাৰ সময়বোৰলৈ কিন্তু এইবাৰ ৰেডিঅ'ত নহয় এইবাৰ টেলিভিছনত নপুৰণি অসমীয়া জনপ্ৰিয় গীতেৰে সজাম এটি সুন্দৰ দুপৰীয়া দেখা কমলা নাচি নাচি আহি নাচনি পখিলা আপোনাৰ মন প্ৰাণ ভৰি পৰাকৈ ND24ৰ এটি নতুন অনুষ্ঠান ইয়া আকাশবাণী এতিয়া শুনো সুগম সংগীতৰ অনুষ্ঠান গীতিমালিকা আকৌ উভতি যোৱা হওক তাহানিৰ দিনবোৰলৈ ৰেডিঅ'ৰ গীত শুনি জিৰণি লোৱাৰ সময়বোৰলৈ কিন্তু এইবাৰ ৰেডিঅ'ত নহয় এইবাৰ টেলিভিছনত নপুৰণি অসমীয়া জনপ্ৰিয় গীতেৰে সজাম এটি সুন্দৰ দুপৰীয়া অকমান দেখা কাষ চাপি কমলা নাচি নাচি আহি নাচ পঞ্চায়ত নিৰ্বাচনত বিশাল অগ্ৰগতি বিজেপি মিত্ৰজোঁটৰ জিলা পৰিষদৰ অধিকাংশ আসনতে বিজেপি মিত্ৰজোঁটৰ অগ্ৰগতি 37খনকৈ জিলা পৰিষদত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছিল মিত্ৰজোঁটৰ প্ৰাৰ্থী আৰু ভোট গণনাৰ মাজতে কেইবাটাও স্থানত হিংসাত্মক ঘটনাও সংঘটিত হৈছে আমি ইতিমধ্যে সেই খবৰ আপোনালোকক জনাইছো মংগলদৈত কংগ্ৰেছ নিৰ্দলীয় পিছ পেলাই অগ্ৰগতি মিত্ৰজোঁটৰ ভোট গণনাত হোৱা বিসংগতিৰ বাবে কিছু কিছু স্থানত পুনৰ ভোট গণনা আৰম্ভ হৈছে ঠিক একেধৰণে শিৱসাগৰতো ৰাইজৰ দলক তছনছ কৰি বিজেপিৰ অগ্ৰগতিৰ খবৰ আমাৰ হাতত আহি পৰিছে কংগ্ৰেছৰ দুৰ্গও এইবাৰ পঞ্চায়ত নিৰ্বাচনত সুৰক্ষিত নহল পুৰণি গুদাম জিলা পৰিষদৰ এটা ভোটত জয়ী হল এজন প্ৰাৰ্থী ঠিক একেধৰণে ভেলৌগুৰি ৱাৰ্ডতো জয়ী হৈছে পিণ্টু ডেকাৰ সোণাৰীতো এটা ভোটত জয়ী হৈছে কংগ্ৰেছ সমৰ্থিত এগৰাকী প্ৰাৰ্থী আমি বিভিন্ন প্ৰান্তৰ পৰা আপোনালোকক যেটো খবৰ জনাই গৈছো প্ৰতিটো মুহূৰ্তত কেনেধৰণে ভোট গণনা চলি আছে ইতিমধ্যে ভোট গণনা চলি আছে পুৱা 8 বজাৰ পৰা মুঠ 397খন জিলা পৰিষদৰ ভোট গণনা চলি আছে প্ৰতিটো মুহূৰ্তৰ খবৰ জনাইছো আমাৰ যেটো প্ৰতিগৰাকী সাংবাদিক উপস্থিত আছে বহুকেইটা ভোট কেন্দ্ৰত আমি প্ৰথমে নগাঁৱলৈ যাব বিচাৰিছো নগাঁৱত উপস্থিত আছে জ্যেষ্ঠ সাংবাদিক ধ্ৰুৱ বৰা আমি ধ্ৰুৱ বৰাৰ সৈতে পোনপটীয়াকৈ সংযোগ স্থাপন কৰিছো জ্যেষ্ঠ সাংবাদিকগৰাকীৰ সৈতে ধ্ৰুৱ বৰা আপোনাৰ কাষলৈ আহিছো নগাঁৱত কেনেধৰণৰ পৰিৱেশ পৰিস্থিতি কেনেধৰণে অগ্ৰগতি লাভ কৰিছে আমি সেই খবৰ আপোনাৰ জৰিয়তে জানিব বিচাৰিছো মাত্ৰ এটা ভোটত জয়লাভ কৰিছে মোৰ কাষত থকা এই ব্যক্তিগৰাকী প্ৰথমতে আপোনাক বহুত বহুত অভিনন্দন জ্ঞাপন কৰিছো আৰু এই কাগজখন মই প্ৰথমতে দেখুৱাই লৈছো এইটো হৈছে নিজ ভেলৌগুৰি ৱাৰ্ড মেম্বাৰ আৰু ইয়াৰ যেটো ZPC হৈছে সেইটো হৈছে পুৰণি গুদাম এই মানুহজনক এই কাৰণে কৈছো যে ইয়াত টোটেল সৰ্বমুঠ ভোটদান হৈছিল 401টা আৰু ইয়াৰে বৈধ ভোট হিচাপে গণ্য কৰা হৈছিল 385টা ভোট আৰু দেখিছে ছগৰাকীকৈ প্ৰাৰ্থীয়ে তাত প্ৰতিদ্বন্দ্বিতা কৰিছিল সেই ৱাৰ্ডটোত আৰু তাৰ পাছতে কিন্তু এটা ভোটত মাত্ৰ এটা ভোটত মোৰ কাষত থকা পিণ্টু ডেকা নামৰ এই ব্যক্তিগৰাকীয়ে ইতিমধ্যে ৱাৰ্ড মেম্বাৰ হিচাপে নিৰ্বাচিত হৈছে গতিকে দেখুৱাই দিছো নমি কাকতি তেওঁ পাইছিলে 35টা ভোট পৰাগ বৰা তেওঁ পাইছিলে 93টা ভোট পিণ্টু দত্ত তেওঁ পাইছে 94টা ভোট
বিষ্ণু ডেকা নামৰ আৰু এগৰাকী প্ৰাৰ্থীয়ে পাইছে 93টা ভোট, অৰ্থাৎ সংগীতা ডেকা 93টা ভোট পাইছে, অৰ্থাৎ দুগৰাকীয়ে 93টা পাইছে আৰু মোৰ কাষত থকা পিণ্টু ডেকা নামৰ এইগৰাকী ব্যক্তিয়ে 94টা ভোট লাভ কৰিছে। কেনেকুৱা হ'ল? ৰিপুলিঙো হৈছে বুলি আমি শুনিছো, কি ক'ব বিচাৰিব প্ৰথমতে আপুনি? মই সমূহ ৰাইজকে অভিনন্দন জনাইছো। আৰু ভয় লাগি আছে, এতিয়াও ভয় লাগি আছে, মানে বিশ্বাস নাছিলে, কিন্তু মই বেছি পাম বুলি আশা কৰিছিলো, কিন্তু মই অকণমান কম পাইছো ভোটটো। তথাপিও দুগৰাকীয়ে 93টা ভোট, আপুনি মাত্ৰ এটা ভোটে ইফাল সিফাল কৰি দিলে। আপোনাৰ ভাগ্য কপাল আজি ফুলাই তুলিলে। ৰাতিপুৱা কেনেকে আহিছিলে? কিবা ভাল দেখি আহিছিলে নে কেনেকুৱা ধৰণৰ? মন্দিৰত পূজাও কৰি অহা দেখিছো। হয়, মই মন্দিৰত ৰাতিপুৱা পূজা কৰি পেলাই ওলাই আহিছো। এতিয়া কেনেধৰণে আপুনি সহায় কৰিম বুলি ভাবিছে? কি কি কাম আপোনাৰ যিটো ৱাৰ্ড আছে সেই ৱাৰ্ডটোত কৰিবলগীয়া আছে? প্ৰথম কামটো আপুনি কি কৰিব? কাৰণ আপোনাক কপালে টানি নিছে বুলি কয়, কপাল মানে আপুনি 93টা, দুগৰাকীয়ে পাইছে, আপুনি 94টা পাইছে। চাওক, মই আগতে সেই নিজ বেলেগৈ গাঁও পঞ্চায়তৰ কাউন্সিলৰ আছিলোঁ, আৰু এইবাৰ মই আশা কৰি পেলাই ৱাৰ্ড মেম্বাৰ উঠিছোঁ আৰু জয়ো হৈছোঁ, আৰু এটা আশাও কৰিছোঁ। এতিয়া কোনবা দলৰ আপুনি সহায় ল'বলগীয়া হ'ব পাৰে, কাৰণ আপোনালোকৰ তাৰ মাজৰ পৰা এগৰাকী সভাপতি নিৰ্বাচিত হ'ব, গতিকে আপুনি কোনফালে যাম বুলি ভাবিছে এই মুহূৰ্তত? মই বিজেপি দলকে ছাপোৰ্ট কৰিম। আগতেও, কাৰণ মই বিজেপি দলৰ পৰাই কাউন্সিলাৰ উঠিছোঁ যেতিয়া, মই দলতে আছোঁৱে বিশেষকৈ, আকৌ দলৰ মোৰ বিষয়বাব আছে। ঠিক আছে, ধন্যবাদ জ্ঞাপন কৰিছো। ৱাৰ্ড মেম্বাৰৰ কামখিনি আপুনি ভালকে কৰিব। দৰ্শকসকলক এটা কথা পুনৰ কৈছো যে 93টাকৈ ভোট দুগৰাকী ব্যক্তিয়ে পালে আৰু 94টা ভোট মোৰ কাষত থকা এই পিণ্টু ডেকা। ধ্ৰুৱ, আমি এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছো। ইতিমধ্যে ধ্ৰুৱই দেখুৱাইছে এগৰাকী ব্যক্তিয়ে মাত্ৰ এটা ভোটৰ ব্যৱধানত তেওঁ আচলতে কপাল ফুলিছে বুলিয়ে ক'ব লাগিব। এটা ভোটৰ ব্যৱধানত তেওঁ জয়লাভ কৰিছে। আমি এবাৰ ডিব্ৰুগড়ৰ কিছু পৰিৱেশ আপোনালোকক দেখুৱাম। ডিব্ৰুগড়তো ভোট গণনা চলি আছে, কেইবাটাও কেন্দ্ৰত, কেইবাটাও পঞ্চায়তৰ ইতিমধ্যে নিৰ্বাচন অনুষ্ঠিত হৈ গ'ল। আজি ভোট গণনা চলি আছে ডিব্ৰুগড়ত। আমাৰ ডিব্ৰুগড় জিলা ব্যুৰ টমাছ বুঢ়াগোহাঁই আছে। কিছু সময় পূৰ্বে টমাছ বুঢ়াগোহাঁই প্ৰতিবেদন প্ৰস্তুত কৰিছিল। এই মুহূৰ্তত আমি টমাছ বুঢ়াগোহাঁইৰ সেই প্ৰতিবেদন আপোনালোকলৈ আগবঢ়াই ল'ব বিচাৰিছো। হয়, নিশ্চয় এক বৃহৎ জয়ৰ দিশে আগবাঢ়িছে বিজেপি দল, আৰু ইতিমধ্যে ডিব্ৰুগড় প্ৰেক্ষাপটত যদি আমি চাওঁ, ডিব্ৰুগড়ত একেবাৰে বিৰোধী শূন্য হ'বলৈ গৈ আছে বুলি এতিয়া ক'ব পাৰি। আনুষ্ঠানিকতা কেৱল বাকী আছে। কি ক'ব এই বিষয়ত? আমি ডিব্ৰুগড় যিটো দেখিছোঁ বিজেপি, এতিয়া আমি আনুষ্ঠানিকতাহে বাকী আছে কেৱল। চাওক, এই গোটেই কথাটো যদি আপুনি এটা কথাত ক'বলৈ যায়, মোদী হাইতো মুমকিন হাই। মোদী ডাঙৰীয়া যি এই গোটেই আন্তঃগাঁথনি আৰু আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ এই গ্ৰাছৰুট লেভেলৰ বা পঞ্চায়তী ৰাজ ব্যৱস্থাৰ লগত জড়িত ব্যক্তিসকলক কি ধৰণে তেওঁলোকক আমি সহায় কৰিব লাগে, তেওঁলোকৰ উন্নয়নৰ কথা যি ধৰণে চিন্তা কৰিব লাগে, এই গোটেই চিন্তাটো ইমান সূক্ষ্মভাৱে আৰু ইমান দৃঢ়তাৰে চিন্তা চৰ্চা কৰিলে, সেই চিন্তা চৰ্চা কৰাৰ পাছত যেতিয়া তেওঁলোকৰ ডেভেলপমেণ্টৰ কাম আৰম্ভ হ'ল, তেতিয়া সমগ্ৰ ৰাইজে বুজিলে যে নহয়, ভাৰতীয় জনতা পাৰ্টিৰ বাবে অল্টাৰনেটিভ হিচাপে কাকো তেওঁলোকে চিন্তা কৰিব নোৱাৰা হ'ল, আৰু সেইকাৰণে আমাক ভাৰতীয় জনতা পাৰ্টিৰ সপক্ষে তেওঁলোকে ভোট দিলে। আজি আপুনি ভাবি চাওক যে ডিব্ৰুগড় সমষ্টিৰ অন্তৰ্গত, মোৰ নিজৰ সমষ্টিৰ অন্তৰ্গত 2টা জিলা পৰিষদ আৰু 7টা আঞ্চলিক পঞ্চায়তৰ আৰু 70জন মেম্বাৰ আটাইকেইজনেই জিকিবলৈ সক্ষম হ'ল। এটা চিটো নজান, আৰু প্ৰত্যেকটো ইজনৰ সিজনৰ মাজত আমাৰ 30-40% ডিফাৰেঞ্চত আমি জিকিবলৈ সক্ষম হৈছোঁ। এই কথা হ'ল মানুহৰ ভাৰতীয় জনতা পাৰ্টিৰ প্ৰতি আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু মোদী ডাঙৰীয়াৰ প্ৰতি যি আশ্বাস আৰু বিশ্বাস আছে, সেই বিশ্বাসৰ প্ৰতিফলন বুলি ক'ব খুজিছোঁ। 26 এতিয়া বিধানসভা নিৰ্বাচনলৈ বেছি দিন নাই, আৰু আজি যিটো নিৰ্বাচনৰ ফলাফল, সেই ফলাফল তাত কেনেকুৱা ধৰণৰ প্ৰভাৱ পেলাব বুলি ভাবে? চাওক, মেট্ৰিক পৰীক্ষা যেতিয়া হয়, মেট্ৰিক পৰীক্ষাৰ আগতে টেষ্ট পৰীক্ষা হয়। টেষ্ট পৰীক্ষাত যদি আপুনি 99 পায়, আপুনি কি ভাবিব যে মই অংকত মেট্ৰিকত মই 100ৰ ভিতৰত 100 পাম? সেইটোৱেই হ'ল ইয়াৰ আজি ৰিজাল্ট। আৰু আনকালে আমি যেনেকুৱা ধৰণৰ এটা পৰিৱেশ দেখোঁ, যেনেকুৱা ধৰণৰ এটা উৎসৱমুখৰ পৰিৱেশ এটা হয়, এইবাৰ কিছু চাওক, এই বৰ্তমান দেশৰ যিটো পৰিস্থিতি, দেশৰ এখন যুদ্ধৰ লগত জড়িত হৈ আছে,
সেই গোটেই পৰিস্থিতিৰ ওপৰত যোৱাকালি আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এটা আহ্বান কৰিছে যে আমি জিকিলেও বা হেৰি হ'লেও আমি এই যিবিলাক আমি ফূৰ্তি কৰোঁ এই ফূৰ্তিবিলাক আমি কৰিব নালাগে কাৰণ দেশৰ এটা সময়ত আমাৰ -20 ডিগ্ৰীত আমাৰ সৈন্যই যুদ্ধ কৰি আছে সেই সময়ত আমি একে ভাৰতীয় নাগৰিকে একে আমাৰ ককাই ভাই ইয়াত যদি এই ফূৰ্তি ফাৰ্তাবিলাক কৰা যায় এইবিলাক কথাৰে তেওঁলোকৰ মনত আঘাত পাব পাৰে আৰু মই কৈছোঁ যে এতিয়া একো কৰিব নালাগে আমাৰ সকলোখিনি ঠিক হৈ যোৱাৰ পাছত আমি সুন্দৰভাৱে সকলোখিনিয়ে আমাৰ এই বিজয় উল্লাস পাতিম আমি যিখিনি কথা ক'ব আমাক ওপৰৰ পৰা নিৰ্দেশ দিব তেনেকৈ আমি বিজয় উল্লাস কৰিম ধন্যবাদ এয়া আছিল মন্ত্ৰী প্ৰশান্ত ফুকন ইতিমধ্যেই তেখেতে বহুখিনি কথা উল্লেখ কৰিছে আৰু এক প্ৰকাৰে চাবলৈ গ'লে কেৱল আনুষ্ঠানিকতা বাকী আছে ডিব্ৰুগড় জিলাখনৰ 22টাকৈ যি জিলা পৰিষদ লগতে আটাইকেইখন পঞ্চায়ত এতিয়া বিজেপি দখললৈ প্ৰায় গৈছে বুলি ক'ব পাৰি আনুষ্ঠানিকতা অকল বাকী আছে আৰু কেইটামান মুহূৰ্তৰ পিছতে ৰিজাল্ট ঘোষণা হ'ব আৰু এইদৰে এতিয়া মন্ত্ৰীগৰাকীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আমি ধন্যবাদ জ্ঞাপন কৰিছো টমাছ বুঢ়াগোহাঁই কেনেধৰণে এতিয়া দেখিবলৈ পোৱা গৈছে প্ৰতিটো প্ৰান্ততে এতিয়া প্ৰায় আনুষ্ঠানিকতাহে বাকী বা আনুষ্ঠানিক ঘোষণাহে বাকী কিন্তু প্ৰায়সমূহ আচলতে ভোট কেন্দ্ৰত সেইখিনি ফলাফল ইতিমধ্যে ওলাই গৈছে বিজেপি মিত্ৰজোঁট কেনেধৰণে আগবাঢ়ি গৈছে আমি এবাৰ মঙলদৈৰ খবৰ আপোনালোকক জনাব বিচাৰিছো যিহেতু মঙলদৈত উপস্থিত আছে আমাৰ জ্যেষ্ঠ সাংবাদিক ৰাজু বৰুৱা গতিকে ৰাজু বৰুৱাৰ জৰিয়তে এবাৰ সবিশেষ জানিম মঙলদৈৰ পৰা ৰাজু বৰুৱা এই মুহূৰ্তত আমি আপোনাৰ কাষলৈ আহিছো আপোনাৰ জৰিয়তে আমি সবিশেষ জানিব বিচাৰিছো কিমান কি কেনেধৰণে আগবাঢ়িছে আমি আপোনাৰ জৰিয়তে জানিব বিচাৰিছো আৰু আপুনি বৰ্তমান কোনটো ভোট কেন্দ্ৰত উপস্থিত আছে কেনেধৰণৰ অগ্ৰগতি আমি সকলোখিনি আপোনাৰ জৰিয়তে জানিব বিচাৰিছো ৰাজু বৰুৱা এঞ্জেলা আমি প্ৰথমতে এই কথাটো উল্লেখ কৰি ল'ব বিচাৰিছোঁ যে আমি বৰ্তমান উপস্থিত আছোঁ মঙলদৈ মহাবিদ্যালয়ত আৰু মঙলদৈ মহাবিদ্যালয়ত যিহেতু মঙলদৈ বিধানসভা সমষ্টি যিটো আছে সেই বিধানসভা সমষ্টিটোৰ যিখিনি ইয়াত ভোটাৰ আছে তেওঁলোকৰ ভোটসমূহ এতিয়া গণনা কৰি থকা গৈছে আৰু এই ক্ষেত্ৰত বহুখিনি অগ্ৰগতি লাভ কৰিছে বিজেপি মিত্ৰজোঁটৰ জিলা পৰিষদৰ 4গৰাকী যি জিলা পৰিষদ আছিলে তাৰ ভিতৰত এটা পূৰ্বতে বিজেপি জয়ী হৈছিলে বাকী থকা 3টাত ইতিমধ্যে আমাৰ হাতত যিখিনি খবৰ আছে 3টাতে বিজেপি মিত্ৰজোঁট আগবাঢ়ি এই সময়লৈকে আছে আমি এবাৰ ভিৰটো দেখুৱাই ল'ব বিচাৰিছোঁ যথেষ্ট সংখ্যক লোকে ইয়াত সমৰ্থকে ইয়াত ভিৰ কৰিছে তেওঁলোকৰ প্ৰত্যেকৰে নিজা নিজা সমৰ্থনত কিছু প্ৰাৰ্থী আছে আৰু সেইসকল প্ৰাৰ্থীৰ বাবে তেওঁলোকে এনেধৰণে ওলাই আহিছে কাৰ সমৰ্থনত আহিছে অংকিতা শৰ্মা নিয়োগৰ সমৰ্থনত অংকিতা শৰ্মা নিয়োগ বিজয় সাব্যস্ত হোৱা বুলি ইতিমধ্যে আমি গমেই পাইছোঁ খুবেই ভাল লাগিছে কোন দলৰ নিৰ্দলীয় আছিলে কিন্তু বিজেপিৰ সমৰ্থন বিজেপি সমৰ্থিত প্ৰাৰ্থী জয়ী হৈছে আৰু আপুনি কোৱাৰ ধৰণে উজনিৰ পৰা নামনিলৈকে বিজেপি মিত্ৰজোঁটৰ জয় জয়কাৰ এতিয়া হৈ আছে ইফালে আমি এইফালেও কথা পাতিবলৈ চেষ্টা কৰিম আপোনালোকৰ খবৰ আহিছে নাই আহিছে কি খবৰ আহিছে অংকিতা নিয়োগ জয়ী হৈছে আমি হয় 6টা ভোটত অংকিতা নিয়োগ জয়ী হৈছে ইফালে আমাৰ সবচে ভাল লাগিছে যিজন ব্যক্তি মিউনিচিপালিটি বোৰ্ডৰ চেয়াৰমেন থাকি পেলাই তেওঁ ডিচিৰ লগত একেলগে ৰাউণ্ড টেবুলত বহা ৰাজু বৰুৱা এই মুহূৰ্তত আমি আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো যুদ্ধবিৰতিৰ পাছত পুনৰ সংবাদমেল ভাৰতীয় সেনা আমি পোনপটীয়াকৈ ভাৰতীয় সেনাৰ সেই সংবাদমেল আপোনালোকলৈ আগবঢ়াইছো Good evening, ladies and gentlemen. Jai Hind. Welcome to this special press conference on Operation Sindoor. We will begin with opening statements by the 3 senior officers to my right here who have been directly overseeing operations during Operation Sindoor. We have Lieutenant General 𝐒𝐶𝐈, Director General Military Operations, who will cover the aspects related to land domain. Air Marshal A.K. Bharti to his right, Director General Air Operations,
will provide insights on the air domain. And to my right is Vice Admiral A.N. Pramod, Director General, Naval Operations, who will cover aspects on maritime domain. Following their briefings, we will move on to the question answer session. I now request the DGMO to commence the opening brief. Thank you, Sandeep. A very good evening to all of you, ladies and gentlemen. You are all by now familiar with the brutality and the dastardly manner in which 26 innocent lives were prematurely terminated at Pahalgam on the 22nd of April. When you combine those horrific scenes and the pain of the families that the nation witnessed with numerous other recent terrorist strikes on our armed forces and defenseless civilians, we knew that the time had arrived to make yet another compelling statement of our resolve as a nation. Operation Sindoor was conceptualized with a clear military aim to punish the perpetrators and planners of terror and to destroy their terror infrastructure. What I do not state here, of course, is the often stated determination of India and its intolerance to terror. It set into motion a very diligent and microscopic scarring of the terror landscape across the borders and the identification of terror camps and training sites. The locations that emerged were numerous, but as we deliberated more, we realized that some of these terror hubs were now bereft of any presence and had preemptively been vacated, fearing retribution from us. There was also a term of reference and our own binding, self-imposed restriction to target only terrorists and thus prevent collateral damage. There were 9 camps that you are now all familiar with, which were confirmed by our various intelligence agencies to be inhabited. Some of these were in POJK, while there were others that were located in the Punjab province in Pakistan. Nefarious places such as Muridke, the hub center of the Lashkar-e-Taiba, has over the years bred infamous characters such as Ajmal Kasab and the likes of David Headley. What followed was a careful scrutiny of each of these sinister locations, their layout, configuration, even the type of construction in each structure, and the terrain obtained around these. This was with an obvious intent to deduce and identify the exact vector that was required for their neutralization, as also the eyes in the sky that we would send up to ensure that we brought back evidence that we had indeed what we set out to. The precise images of these engagements on that fateful and historical night have already been showcased during the first press statement on the 7th of May that was helmed by our Foreign Secretary. I have no doubt in my mind that we achieved total surprise, and those strikes across those 9 terror hubs left more than 100 terrorists killed, including high-value targets such as Yusuf Azhar, Abdul Malik Rauf and Mudassir Ahmed that were involved in the hijack of IC-814 and the Pulwama blast. The line of control was also violated soon after by Pakistan, and the erratic and rattled response of our enemy was apparent from the number of civilians, inhabited villages and religious sites such as Gurudwaras that were unfortunately hit by them, leading to a sad loss of lives. The Indian Air Force
played a major part in these strikes by engaging some of these camps, and the Indian Navy provided wherewithal in terms of precision munitions. The Indian Air Force obviously had their assets up in the sky, and I will here request Air Marshal Bharti, the Director General of Air Operations, to detail for you the methodology that the men in blue adopted to successfully manifest this mission. Thank you, Rajiv. A very good evening, ladies and gentlemen. It indeed is a difficult time that we have to come here like this and brief you. We could have done without this, but we had no choice. As the DGMO has detailed, the event was precipitated by the dastardly act at Pahalgam. The sequence of events have already been detailed. We carefully selected the targets, and out of the 9 selected targets, the target systems that were given to the Indian Air Force were the notorious training camps at Bhavalpur and Muridke, these being further from the international boundary. Through critical target system analysis, we analyzed what was to be done to annihilate these targets and plan to engage these targets with precision air-to-surface guided munitions so as to avoid collateral damage. The modalities of planning process I will not go through at this instant. However, what I would like to show you is the results that we achieved through our targeted air strikes. Could I have the second slide, please? Yeah, change, please. Okay. This is what the terror infra at Muridke looks like. If you see, north is as indicated, and to the right is east, where the international boundary lies. Could we have the next slide, please? Orientating. Just go back to one slide. Okay. Please have a look at this red building, the series of buildings out here, and this empty ground. Next. If you relate, the empty ground is here, and you see this is the first weapon that is impacting. This is the impact point number 1 on Muridke training camp with our precision guided weapons on early morning 7th. Next, please. Keep your eyes glued for the second weapon coming in and the second impact on the selected target point. Next slide, please. Third weapon, third impact. Continue. And fourth weapon, fourth impact. So through these targeted and precision targeting, we addressed the target at Muridke, which was the terrain infrastructure. Can you hear me? All right. Okay, I'll come closer to the mic. Now we go to the next target, which is the Bhavalpur training camp. Next slide, please. Okay, just wait. So the effect, if you see, the impact point, if I can point out, this is the impact point. The ammunition has
gone through the roof and it has created a blast inside, the photographs of which you would have, all of you would have seen. And the red building, after that there was this double-story building. It has been completely decimated by precision targeting. Next please. The target system which was in the north, a series of buildings. I'll show you how it looked. Next. Completely destroyed by our precision targeting. Next. Now coming to Bhagalpur, this is the target complex that we are dealing with, a fairly large target complex. So we had to carefully choose the points that we needed to address, which were high value and which would meet our stated objectives of eliminating the terrorists. I would like to draw your attention to this red canopy, and in relation to that I would cover the targets. One target system is a series of buildings here, other one here and other one out here. Next slide please. This is how it looked before and this is how the building looked after the impact of the weapon, and orientation in relation to this red canopy you can see here. Next please. Before, next, and after. The roofs have completely collapsed. Next. This is the target system. Next. Precision targeting, and we have achieved our objectives here. Next. All right, so that was what we did on the 7th. Our objective was to address these two terrorist camps, and that we did with precision. And thereafter, we maintained a robust air defense posture, because remember, our objective was to target the terrorists and terrorist infrastructure, not any other infrastructure, not the Pakistani military, not the Pakistani any other infrastructure. So that is what we have maintained on the 7th of May. However, FTR++, मजबूती का আপোনাৰ মন প্ৰাণ ভৰি পৰাকৈ ND24ৰ এটি নতুন অনুষ্ঠান। এয়া আকাশবাণী, এতিয়া শুনক সুগম সংগীতৰ অনুষ্ঠান গীতিমালিকা। আকৌ উভতি যাওয়া হওক তাহানিৰ দিনবোৰলৈ। ৰেডিঅ'ৰ গীত শুনি জিৰণি লোৱাৰ সময়বোৰলৈ। কিন্তু এইবাৰ ৰেডিঅ'ত নহয়, এইবাৰ টেলিভিছনত। নপুৰণি অসমীয়া জনপ্ৰিয় গীতেৰে সজাম এটি সুন্দৰ দুপৰীয়া। অকমান দেখা কাষ চাপি কমলা নাচি নাচি আহি নাচনি পখিলা আপোনাৰ মন প্ৰাণ ভৰি পৰাকৈ ND24ৰ এটি নতুন অনুষ্ঠান। এয়া আকাশবাণী, এতিয়া শুনক সুগম সংগীতৰ অনুষ্ঠান গীতিমালিকা। Thank you, Air Marshal. So, ladies and gentlemen, he's outlined operations not only on the night of 6th and 7th of May, when Operation Sindoor commenced, but also on the subsequent night. Being well aware and familiar with the congenital and impulsive nature of our adversary, and even though we did attempt to reach out and communicate our compulsions to strike at the heart of terror to my counterpart in the immediate wake of Operation Sindoor, the request was brusquely turned down, with an intimation that a severe response was inevitable and in the offing. We were of course prepared. Operations on the 7th and the 8th, Air Marshal Bharti spoken about. On the night of 8th and 9th of May,
They flew drones and aircrafts into our airspace all across the borders and made largely unsuccessful attempts to target numerous military infrastructure. Violations on the line of control by Pakistan also commenced yet again and precipitated into fierce RT engagements. The air operations on the night of 8th and 9th of May, I'll yet again request the DG Air Operations to cover. So I just covered what happened on the night of 7th and 8th. What we found that on the night of 8th and 9th, starting as early as 22:30 hours, our cities had a mass raid of drones, unmanned aerial vehicles, UCAVs, starting right from Srinagar, going down right up to Nalia. It was a mass raid in waves and it was relentless. However, we were prepared and our air defense preparedness ensured that there is no damage on ground or to any of the intended targets that the enemy might have planned for. The difference between 7th night and 8th night was that on 7th night he sent in his class of UAVs, however, these UAVs can go some distance, they are armed. However, on the 8th, less numbers of armed UCAVs were there or UAVs were there and more numbers of quadcopters, maybe for surveillance or just for harassment of civilians. This continued till midnight. Our air defense preparedness ensured that there was no damage on the ground either to the military installations or to the civilians. However, the enemy had yet again shown that he wanted to up the ante and he wanted a fight, and we were up to the task. In a measured and calibrated response, we once again targeted his military installations, which included his SAM sites at Malirkant. This also included his surveillance radar sites at Lahore and close to Gujranwala. These were suitably addressed, and thereafter his drone attacks continued even till morning, which we countered, and during the daytime there was some respite. Here I would like to bring out another aspect. What we found was that while the drone attacks were being launched from somewhere close to Lahore, enemy had allowed his civilian aircraft to also continue to fly out of Lahore. Not only his own aircraft but international passenger aircraft, which is quite insensitive, and we had to exercise extreme caution even at the cost of some tactical disadvantage to ensure that there is no damage to any of the civilian aircraft. And this was also brought out in our press briefing during the day. So I will now hand over to my colleague to cover the events of 9th onwards. On land, we also undertook certain measures such as deployment of air defense and electronic warfare assets to establish an integrated grid with the Indian Air Force, and I have seen and heard some of you wax eloquent about the benefits of such an architecture when it comes to negating and combating air intrusions. We also carried out deployment to include movement of our forces in the land, sea and air domains. The night of the 9th and the 10th of May saw similar intrusions by drones and aircrafts,
And this time, there was a concerted effort to target airfields and some very, very important logistic installations, albeit yet again unsuccessful and denied gallantly and efficiently, I must say, by the integrated Indian Air Force and Indian Army Air Defence. We further strengthened our deployment and also initiated some pressure points to send a very clear and unambiguous message to the other side to desist from any misadventures on land. Some of the airfields and dumps saw repeated attacks in waves from the air. All were thwarted. The Pakistan Army has reported to have lost approximately 35 to 40 personnel in artillery and small arms firing on the line of control between the 7th and the 10th of May. What the other side had probably also not reckoned with was the speedy and precise turnaround. আকৌ উভতি যোৱা হওক তাহানিৰ দিনবোৰলৈ ৰেডিঅ'ৰ গীত শুনি জিৰণি লোৱাৰ সময়বোৰলৈ কিন্তু এইবাৰ ৰেডিঅ'ত নহয় এইবাৰ টেলিভিছনত নপুৰণি অসমীয়া জনপ্ৰিয় গীতেৰে সজাম এটি সুন্দৰ দুপৰীয়া অকমান দেখা কাষ চাপি কমলা নাচি নাচি আহি নাচনি